ডিগ্ৰী মোৰ কমপ্লিট হয় যেনেকৈ আপোনালোকে গম পায় আগৰ পৰাই যে মোৰ ডিগ্ৰী কমপ্লিট হ'ল এতিয়া মই নেক্সট মই য'ত এডমিশ্যন ল'ম মই জাষ্ট তাৰেই খৰচাটো ওলাব খুজিছোঁ আৰু মই সকলোকে কওঁ আৰু মই সকলোকে মই এইটো অনুৰোধ কৰোঁ যে যাতে এইটো কোনো পাব্লিচিটি ষ্টাণ্ট বা এনেকৈ কোনো বুলি ভাবি নলয় কাৰণ কিয় এইটো মই চাওক এতিয়া চবৰে এটা কথা থাকে যে কামৰ কোনো সৰু ডাঙৰ নাথাকে আৰু মই নিজৰ কষ্ট কৰি কেনেকৈ উপাৰ্জন কৰি মই এডমিশ্যনটো লৈ নিজৰ এটা সেল্ফ ছেটিছফেকশ্যন বুলি যোনটো কথা থাকে মই সেইটো একচুৱেলি মই ল'ব খুজিছোঁ আৰু সেইটো কাৰণে মই ইয়াত আজি কাম কৰিব মই কণ্ট্ৰেকচুৱেল বেচিছত এক মাহ মই ইয়াত থাকিম এক মাহ কৰিম মোৰ এডমিশ্যনৰ খৰচাখিনি মোৰ ওলাই যাব আৰু মোৰ দেউতাও দিব পাৰিব খুজিলেই দিব বাকী সেইটো ডাঙৰ কথা নহয় কিন্তু মই নিজে কষ্ট কৰি মই সেই কষ্টৰ পইচা দি মই যোনটো মই এডমিশ্যন ল'ম এইটো মোৰ গোটেই জীৱনত মোৰ মনত পৰি থাকিব যে মই এডমিশ্যনৰ খৰচাটো মই এনেকৈ মই উপাৰ্জন কৰি মই এডমিশ্যন লৈছিলোঁ আৰু মই পঢ়া শুনা কৰিছোঁ আৰু মই সমাজক এটাই মেছেজ দিব খুজিছোঁ যে কামৰ কোনো সৰু ডাঙৰ নাথাকে তো সেইকাৰণে মই অনুৰোধ কৰিম যে আমাৰ যুৱ প্ৰজন্মক যে বেয়া ৰাস্তাত নাযায় যিহেতু কামৰ কোনো সৰু ডাঙৰ নাথাকে সেই হিচাপে কাম কৰি যাতে নিজে স্বাৱলম্বী হয় বা নিজৰ অলপ খৰচা নিজে উঠাই মাক দেউতাকৰ অলপ প্ৰেছাৰটো কম হ'ব মাক দেউতাকৰ পৰা যদি অলপ তেখেতলোকে প্ৰেছাৰ পায় যেতিয়া দিব ন' ডাউট দিব কিন্তু অলপ হ'লেও প্ৰেছাৰটো কম পাব আৰু গৌৰৱ অনুভৱ কৰিব প্ৰতিটো মাক দেউতাকে যে নিজৰ ল'ৰাই কিবা কৰি নিজৰ হাত খৰচাখিনি ওলাই আছে মই এইখিনিয়ে মেছেজ দিব খুজিছোঁ। শুনিলেনে বিধায়কৰ পুত্ৰ হৈও তেল ডিপুত কাম কৰিছে পঢ়াৰ খৰচ উলিয়াইছে বিধায়ক ফণীভূষণ চৌধুৰীৰ পুত্ৰই ইয়াৰ উদ্দেশ্য প্ৰণোদিতই হওক বা ৰাজনীতিৰ কাৰণতে হওক কিবা কাৰণতে হওক যি কাৰণেই নহওক যিটো দেখাইছে তেল ডিপুত কাম কৰি সেইটো সঁচাকৈ ভাল কৰিছে এটা ভাল মেছেজ এৰিছে সমাজৰ কাৰণে যুৱ চামলে এতিয়া আপোনালোকে ক'ব তই কি কৰিছ বুলি মইতো 9-10ৰ পৰাই হাজিৰা কৰিছোঁ কাম কৰিছোঁ আৰু এতিয়াও ইয়াত চব ভিডিঅ' বনাই থকা অৱস্থাত এয়া ব্ৰইলাৰক দানা পানী দিয়াত লাগি গৈছোঁ ব্ৰইলাৰক দানা পানী দি আছোঁ দিনত হ'লে গাড়ী চাড়ী চলাওঁ আৰু এয়া ফাৰ্মত এনেকৈ পানী দুনি দি আছোঁ মুঠতে যিকোনো প্ৰকাৰে স্বাৱলম্বী হ'ব লাগে কামৰ সৰু বৰ নাই যিকোনো কামেই কৰিব লাগে মা দেউতাই ঘটি দিয়া খাম বুলি বা মা দেউতাই ঘটি থৈ যোৱা খাম বুলি ৰৈ থাকিব নালাগে।